এতিয়া কৈছো অন্যান্য খবৰৰ মাজলৈ বঙাইগাঁৱৰ বটামাৰীত উৰুকাৰ নিশাইক অঘটন অখিল গগৈৰ মুক্তিৰ দাবীত প্ৰতিবাদকাৰীক চুচৰাই নিলে আৰক্ষীয়ে বুধবাৰে সন্ধিয়া সংঘটিত হৈছে এই ঘটনাটি উৰুকাৰ দিনা পুৱাৰে পৰা অখিল গগৈৰ মুক্তিৰ দাবীত বটামাৰীৰ তালগুৰিত 48 ঘণ্টা অনশন কাৰ্যসূচী হাতত লৈছিল অসম প্ৰেমী যুৱ ছাত্ৰ সমাজ নামৰ সংগঠনটোৱে অনশন চলি থকা অৱস্থাতে সন্ধিয়া জিলাখনৰ বটামাৰী আৰক্ষী চকীৰ আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক আটক কৰি নিয়ে সংগঠনটোৰ কেন্দ্ৰীয় সম্পাদক ৰহিবুল শেখক প্ৰতিবাদস্থলীৰ পৰা চুচৰাই নিলে অখিল গগৈক বিনা চৰ্তে মুক্তি দিয়া নাগৰিকত্ব সংশোধনী আইন বাতিল কৰা আৰু কৃষক বিৰোধী আইন শীঘ্ৰে বাতিলৰ দাবীত কৰিছিল এই অনশন কাৰ্যসূচী আনহাতে অখিল গগৈক মুক্তিৰ দাবীত গুৱাহাটীতো ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে অখিল গগৈৰ মুক্তিৰ দাবীত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল য'ত বঙাইগাঁৱত প্ৰতিবাদস্থলীৰ পৰাই কিছুসংখ্যক প্ৰতিবাদকাৰীক এনেদৰে আৰক্ষীয়ে ষ্টেচনৰ পৰা উঠাই লৈ যায় বঙাইগাঁৱৰ বৰতামাৰীত উৰুকাৰ নিশা সংঘটিত হৈছে ঘটনাটি আজি হেমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোণক হুকিয়ে দিবলে ওলাইছো এনেকুৱা কিমান বার আমার আন্দোলনক আপনাদেরকে নস্যাত করিব কিন্তু নস্যাত কেতিয়াও নহয় এই আন্দোলন সমগ্র অসমতেই চলিব আর আজি আপনাদেরকে দেখিব পাৰিছে কেনেদরে পুলিশ প্রশাসনে আমার আন্দোলনক কেনেকৈ আপনাদেরকে মনত রাখিব আৰু আজি হেঁপাহৰ ভোগালী বিহুটি মাৰ্ঘেৰিটাৰ ৰাজখোৱা পথৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজিত হৈছে ভোগালী বিহু অনুষ্ঠান য'ত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মাৰ্ঘেৰিটাবাসী ৰাইজৰ উদ্যোগত তথা বিধায়ক ভাস্কৰ শৰ্মাৰ উদ্যোগত প্ৰথমবাৰৰ বাবে ভোগালীৰ বিশেষ আয়োজন চলিছে ৰাজখোৱা পথাৰত ৰংঘৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে ভেলাঘৰ আৰু পথাৰৰ চাৰিওদিশে আটক ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে 30টা অধিক বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত কুটিৰ লগতে নিৰ্মাণ কৰা হৈছে অস্থায়ী নামঘৰো যাৰ বাবে এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে মাৰ্ঘেৰিটাৰ ৰাজখোৱা পথাৰত অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে ডিব্ৰুগড় সমষ্টিৰ বিধায়ক প্ৰশান্ত ফুকন শদিয়া সমষ্টিৰ বিধায়ক বলিন চেতিয়া তিনিচুকীয়াৰ বিধায়ক সঞ্জয় কিষাণ ডিগবৈ বিধায়ক সুৰেণ ফুকনে অংশগ্ৰহণ কৰে পোনপ্ৰথমে 2021 বৰ্ষৰ উপলক্ষে আপোনালোক সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে আমাৰ অসমীয়া মৰমৰ ভোগালী বিহুৰ ফুলক যাচিছোঁ আজি এই মাৰ্ঘেৰিটাৰ এই বিধানসভা সমষ্টিৰ অন্তৰ্গত যিমান সংখ্যক পৰম শ্ৰদ্ধাৰে জনগোষ্ঠী আছে জাতি জনগোষ্ঠী আছে সকলোৱে মিলি আজি ভোগালী উৎসৱ ইয়াত আয়োজন কৰাৰ বাবে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ ভোগালী বিহুত সকলোৱে মিলাপ্ৰীতিৰে আজি একেলগে এই উৎসৱ পালন কৰি সমন্বয় এটি শক্তিশালী বাৰ্তা তেখেতসকলে দিবলৈ সক্ষম হৈছে আৰু এনেধৰণে মই বিচাৰোঁ যে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সমাজখন সদায় মিলাপ্ৰীতিৰে থাকক সমন্বয়ৰ দ্বাৰা আমি শক্তিশালী হ'ব লাগিব বিশিষ্ট ঔপন্যাসিক ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰীলৈ আগ্ৰহ হ'ল 2021 বৰ্ষৰ ৰংবং টেৰাং সমন্বয় বঁটা বুধবাৰে কাৰ্বি আংলং জিলাৰ বকুলীয়া ঘাটত সিংথুৰ প্ৰকাশনে বিশিষ্ট সাহিত্যিক অনুৰাধাৰ দেশৰ দৰে উল্লেখনীয় গ্ৰন্থৰ স্ৰষ্টা ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰীলৈ আগবঢ়ালে এই বঁটা পাহাৰ ভৈয়ামৰ সমন্বয়ৰ ৰূপকাৰ ৰংমিলিৰ হাঁহিৰ স্ৰষ্টা পদ্মশ্ৰী ৰংবং টেৰাঙৰ 85 সংখ্যক উপজা দিন উপলক্ষে বকুলীয়া ঘাটত সিংথুৰ প্ৰকাশনৰ উদ্যোগত বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয় বঁটা লাভ কৰি উৎফুল্লিত হৈ পৰে বিশিষ্ট ঔপন্যাসিক সমান্তৰালভাৱে আৱেগিক হৈ পৰে পাহাৰ ভৈয়ামৰ সমন্বয়ৰ প্ৰতীক ৰংবং টেৰাং অনুষ্ঠানত অংশ লয় পাহাৰীয়া জিলাখনৰ বহু স্বনামধন্য ব্যক্তি কবি সাহিত্যিকৰ লগতে অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক যাদৱ শৰ্মাই বঁটা গ্ৰহণ কৰাৰ সময়ত আচলতে তাত দেখিছে চাগে যে মোৰ চকুপানী ওলালে মই খুব আৱেগিক হৈ পৰিলোঁ অভিভূত হৈ পৰিলোঁ যেতিয়া ৰংবং টেৰাং ছাৰে নিজ হাতে গামোচাখন পিন্ধাই দি সম্বৰ্ধনা পত্ৰখন মোৰ হাতত প্ৰদান কৰিলে মোৰ মনতে ভাৱ হ'ল যে এনেকুৱা সৌভাগ্যৰ দিন কিজানি মোৰ জীৱনত এইটোৱে প্ৰথম ইমান গুৰুত্বপূৰ্ণ বঁটা আৰু এনেকুৱা এগৰাকী ব্যক্তিৰ নামত আৰু সেইগৰাকী ব্যক্তিয়ে নিজেই
প্ৰদান কৰিছে। ইয়াতকৈ ডাঙৰ আনন্দৰ অনুভৱ, প্ৰেৰণাৰ অনুভৱ আৰু একো হ'ব নোৱাৰে। জিংথুৰ প্ৰশাসনে মই সৰু গোষ্ঠী অকণমান একে নাম নজনা, কিন্তু এই সমনৰ বঁটাটোৱে জিংথুৰ বকুলাঘাটৰ জিংথুৰ প্ৰশাসনক এটা বিশেষকৈ নতুন পৰিচয় এটা দিব পাৰিছে, সেইটোৱে মোৰ আনন্দ। ইফালে ডিফুৰ তাৰালাংছত উলহ মালহেৰে উদযাপন কৰা হৈছে কাৰ্বি জনগোষ্ঠীৰ।